নমস্কাৰ ওয়েলকাম ব্যাক টু লোকাল ফুড উইজডম আজি আপোনালোকৰ লগত এটা মাছৰ ৰেচিপি শেয়াৰ কৰিম যেটো আপোনাৰ গাট হেলথৰ কাৰণে বহুত ভাল মানে পেটটো ঠাণ্ডা কৰি ৰাখিব হজম শক্তিত হেল্প কৰিব আৰু এই ৰেচিপিয়ে আপোনাৰ ফেট লছ কৰাটো আপোনাক হেল্প কৰিব তাৰ কাৰণে আমি মাছ লব পাৰো মাছ যিকোনো মাছ লব পাৰে ডাঙৰ সৰু বাট লোকেল মাছ লবলৈ যত্ন কৰিব মাছত আমি কো ডাঙৰ মাছ লব নালাগে কিন্তু সেই মাছৰ তেলে টেবলেট ফৰ্মত আকৌ বিক্ৰীও কৰা হয় সো বি স্মাৰ্ট ইয়াৰ কাৰণে আমাৰ মেইন ইনগ্ৰেডিয়েন্ট হল যেটো পেট ঠাণ্ডা কৰি ৰখাত হেল্প কৰিব আপোনাৰ গ্যাস এসিডিটি ব্লোটিং কনস্টিপেশন ৰিলিফ কৰাত হেল্প কৰিব হেতু হল আমাৰ টেঙেচি টেঙা আপোনালোকে কি কয় আপোনালোকে কমেন্ট সেকশনত জনাব টেঙেচি টেঙা যিকোনো জাগাতে পোৱা যায় এভেইলেবল হয় অলপ ওয়াইল্ডলি মানে এটো গ্ৰো কৰা হয় আপুনি অলপ সালে পাতটো চাই লওক হেতু পাত আপুনি লৈ আনিব পাৰে পাতটো আমি ৰুটস পিলাকো লৈ আহিছো কাৰণ এই ৰুটছটো আমি ইয়াক ইউজ কৰিম ৰুটস বিলাকো ইউজ কৰিম ঠাৰি বিলাক আমি পেলাই নিদিও ভালকে ধুই লব কাৰণ আমি বাহিৰৰ পৰা আনিছো তো অলপ ভালকে ওয়াশ কৰি লব 2-3 টাইমছ ইয়াক ভালকে ওয়াশ কৰি ললে হল এইটো টেঙাৰ বেনিফিটস বহুত ভাল কাৰণ পেটটো গৰমত যেতিয়া আমাৰ একো খাবলৈ মন নাযায় এই টেঙাটো যদি আমি খাও আমাৰ ভাতটো আমি ভালকে খাব পাৰিম প্লাস আমাৰ যিবিলাক গাট ইস্যুজ আছে হিনিও ৰিলিফ পোৱাত হেল্প কৰিব ৰেচিপিটোত আমি অয়েল বেছি ব্যৱহাৰ কৰা নাই যিখিনি অয়েল ব্যৱহাৰ কৰিছো এইখিনি মাছ ভাজাতে ইউজ কৰিছো আমি এইটো তৰকাৰী সবে মিলি কেনে খাম অলমোষ্ট 5-6 মানুহ ইয়াতে খাব সো এইখিনি তেল একো নহয় মাছটো ফ্ৰাই কৰি লম ভালকে বেছি তেল দুবা তেলত নালাগে আমাক আমি অলপ তেলতে ইয়াক ফ্ৰাই কৰি লম তাৰ পিছত হেইটো তেলতে আমি শুকান জলকীয়া অলপ জিৰা এনেকে দি দিম দি কেনে তাক ভাজিব দিম ইয়াতে আমি এক্সট্ৰা মছলা ইউজ নকৰো ইয়েস আমি আলু ইউজ কৰিছো আপোনালোকে ভাবিব পাৰে ফেট লছৰ কৈ কেনে আলু কেনেকে দিলে ইয়েস আলু বহুত ভাল বস্তু হয় ইভেন ফেট লছতো বহুত ভাল হয় ইয়াক খাবলৈ জানিব লাগিব সো আলু বেছি নালাগে অলপ আলু দি দিব এনেকে বইল কৰি কেনে মেশ কৰি দি দিব আৰু আলুটো একচুয়ালি গৰমত বহুত ভাল হয় আৰু ইজিলি এটা ডাইজেষ্টেড ফৰ্ম অফ কাৰ্বোহাইড্ৰেট হয় সো ইটো বেছি ষ্টৰ হৈ নাথাকে বহুত বেছি খাব নালাগে অলপ পৰিমাণে আপোনালোকে এড কৰিব পাৰে এতিয়া হেইখিনি তেলতে আমি যিখিনি মছলা দিলো তাতে আলুখিনি ভাজি কেঁচা জলকীয়া দি দিম ইয়াতে এক্সট্ৰা মছলা আমি তেনেকে বটা মছলা ইউজ নকৰো সো বাস এইখিনি টেঙেচি টেঙাবোৰ আমি কাটিও লব নালাগে এনেকে সিঙি দি দিলে হল বাস ভেৰি ইজি বহুত ইজি ৰেচিপি আৰু বহুত কম টাইমতে বনোৱা এটা ৰেচিপি হয় আপোনালোকে ট্ৰাই কৰিব আৰু খাই কেনেকুৱা পাইছে মোক কমেন্ট সেকশনত জনাবলৈ কিন্তু নাপাহৰিব আৰু এটো ভালকে অলপমান কুক কৰি ললে হল বেছি টাইম নালাগে তাৰ পিছত আমাৰ অলমোষ্ট যেতিয়া অলপ কুক হৈ যাব তেতিয়া আমি ইয়াতে পানী ঢালি দিম পানীটো নিজৰ আন্দাজ অনুযায়ী লব অলপমান এটো আপোনালোকে এস্টিমেট লগাব লাগিব কিমানখিনি পানী দৰকাৰ সো ইন্ডিয়ান কুকিং আমাৰ মেইনলি এস্টিমেশনতে চলে আৰু হেতুতে টেষ্ট থাকে মেইনলি সো হেনেকে দিলে হল এতিয়া বইল হোৱাৰ লগে লগে ইয়াতে মাছখিনি ভাজা মাছখিনি দি দিলে হল মই কৈছিলো মাছৰ কথা যে মাছ আমাক ডাঙৰ মাছ খাবলৈ মানা কৰা হয় কিন্তু সেই মাছৰে তেল উলাই কেনে ফিশ অইল আকৌ আমি জইন্টছৰ কাৰণে খাও আমাৰ ইনফ্লেমেশন কম কৰাৰ কাৰণে খাও সো অলপমান দিমাগ লগাব লাগিব কমন সেন্স লগাব লাগিব সো আমি ডাঙৰ মাছ খাব পাৰো কিন্তু বনোৱাতে অলপমান সাৱধান কাৰণ ডাঙৰ মাছবোৰ বনোৱাতে বহুত তেল মছলা ব্যৱহাৰ কৰা হয় এনেকে যদি সিম্পলি আপুনি বনায় আপোনাৰ কোনো ধৰণৰ ক্ষতি নকৰে আপুনি ফেট লছ কোলেষ্ট্ৰল কমোৱাৰ কাৰণে আপোনাৰ পেট ঠাণ্ডা কৰি ৰাখাৰ কাৰণে এনি টাইপ অফ প্ৰবলেমত এইটো ৰেচিপি আপুনি নিজৰ ডায়েটত ইনক্লুড কৰিব পাৰে ভেৰি ইজি ভেৰি টেম্পটিং ডেফিনেটলি ট্ৰাই কৰিব